তেনেহ'লে ল'ৰাহঁত ঠিক আছে, শুন তেনেহ'লে। ৰোহন নামৰ ল'ৰা এটাৰ বিয়ালৈ মাত্ৰ কেইটামান দিন বাকী আছিল। সি নিজৰ বিয়াৰ কামত ইমানে ব্যস্ত আছিল যে সি তাৰ হ'বলগীয়া মানুহজনীক সি কি গিফ্ট দিব সেইটো ভাবিবলৈও তাৰ ওচৰত সময় নাছিল। আৰু সি এইবিলাক কথা ভাবি ভাবিয়ে হাবিৰ মাজৰ ৰাস্তা এটাইদি খোজকাঢ়ি খোজকাঢ়ি আহি আছিল। আৰু আহি থাকোঁতে হঠাতে তাৰ ভৰিৰ তলত কিবা বস্তু এটা দেখি পালেহি। আৰু তেতিয়াই সি সেই বস্তুটো হাতত লৈ পিনি উঠুৱাই চাই পিনি কয়, আৰে এইযোৰ আকৌ কি বস্তু? আৰে বাহ, এইযোৰচোন এজোন পায়েল, ইমান ধুনীয়া। কিন্তু এইযোৰ কাৰ আছিল? কাৰোবাৰ চাগে, খোজকাঢ়ি গৈ থাকোঁতে ভৰিৰ পৰা খোল খাই থাকি পৰি গ'ল। এই যাৰে নহওক, এতিয়াতো এইযোৰ মোৰেই। এটা কাম কৰোঁ, এই পায়েলযোৰ মই ঘৰলৈ লৈ যাওঁ আৰু মোৰ হ'বলগীয়া মানুহজনীক মই গিফ্টত দি দিম। এই পায়েলযোৰ পাই এনেও তাই বহুত হেপ্পী হৈ যাব। আৰু এনেকৈ কৈ ৰোহনে সেই পায়েলযোৰ নিজৰ জেপত ভৰাই থয় আৰু পায়েলযোৰ লৈ ঘৰলৈ গুচি আহে। আৰু তাৰ কেইদিনমানৰ পিছতে ৰোহনৰ বিয়া সোনম নামৰ ছোৱালীজনীৰ লগত হৈ যায়, যাক ৰোহনে বহুত ভাল পাইছিল। আৰু যেতিয়াই ৰোহনে সোনমৰ ওচৰলৈ গালখন চিকুটিবলৈ গৈছিলে, তেতিয়াই সোনমে ৰোহনক ক'লে, প্ৰথমতে তুমি মোক কোৱা, তুমি মোলৈ কি গিফ্ট আনিছা? কি গিফ্ট? বেয়া নাপাবা সোনম, মই তোমালৈ গিফ্ট আনিবলৈ পাহৰি থাকিলোঁ। আৰু তেতিয়াই ৰোহনে হাতৰ পিছফালে লৈ থকা গিফ্ট বক্সটো উলিয়াই সোনমৰ হাতত দি পিনি ক'লে, মই নিজৰ মৰমৰ মাইকী মানুহজনীলৈ কেনেকৈ গিফ্ট আনিবলৈ পাহৰিম হে? তুমিও যে এনিটাইম ধেমালি কৰি থাকা দেই, কি আছে মোৰ গিফ্ট বক্সটোত? আৰু তেতিয়াই সোনমে গিফ্ট বক্সটো খুলি দেখিলে তাত এযোৰ ধুনীয়া পায়েল আছিলে আৰু পায়েলযোৰত অসংখ্য জুনুকা লাগি আছিলে। আৰু তাৰ পিছত সোনমে পায়েলযোৰ ৰোহনক পিন্ধাই দিবলৈ ক'লে। আৰু তাৰ পিছত সোনমে সেই পায়েলযোৰ পিন্ধি ইফালে সিফালে খোজকাঢ়ি বহুত ভাল পাইছে। সোনম, পটককৈ মই বাহিৰৰ পৰা আহোগৈ দেই, দুই মিনিটত মোৰ কাম এটা মনত পৰি গ'ল। মই গৈছোঁ আৰু আহিছোঁ, ৰ'বা না তুমি। আৰু তাৰ অকণমান দেৰিৰ পিছত ৰোহনে যেতিয়া নিজৰ ৰুমলৈ ঘূৰি আহিলে, ৰোহনে দৰ্জাখন খুলি যি দেখিলে, এনেকুৱা হৈ যাব বুলি সি সপোনতো ভবা নাছিলে। ৰোহনে দেখিলে যে তাৰ মৰমৰ পত্নীজনী এখন ফেনত ফাঁচি লাগি ওলমি আছে। আৰু এইবোৰ দেখি ৰোহনে জোৰকে চিঞৰিলে। তাৰ পিছত ৰোহনৰ চিঞৰ শুনি ওচৰৰ মানুহ গোটেইবোৰ ৰোহনৰ ৰুমলৈ গুচি আহিলে আৰু চবেই মাথো থৰ হৈ চাই থাকিবলৈ ধৰিলে। ৰোহনে একো ভাবিবই পৰা নাছিলে যে সোনমে ছুইচাইড কিয় কৰিলে। সোনমেতো ৰোহনৰ লগত বিয়া পাতি বহুত সুখত আছিল। তাৰ পিছত ৰোহনে সোনমৰ ওচৰলৈ গৈ তাইৰ ভৰিটো ধৰি কান্দিবলৈ ধৰিলে। সোনম, তুমি এনেকুৱা কিয় কৰিলা? অলপ আগলৈকেচোন তুমি মই দিয়া পায়েলযোৰ পিন্ধি ইফালে সিফালে নাচি ফুৰিছিলা। কিন্তু হঠাতে তোমাৰ কি হ'ল আকৌ যে তুমি নিজৰ জীৱনটোকে শেষ কৰি পেলালা? মাত্ৰ কেইটামান ঘণ্টাৰ ভিতৰতেই নতুনকৈ বিয়া হোৱা ৰোহন আৰু সোনমৰ কাহিনীটো শেষ হৈ গ'ল। ঘৰৰ ৰুমত মাত্ৰ ৰোহনৰ কান্দোনেৰে ভৰি পৰিল। প্ৰায় দুঘণ্টামান পিছত ৰোহনে নিজৰ মূৰত হাত থৈ বহি আছিলে আৰু তাৰ সন্মুখত সেই পায়েলযোৰ আছিলে। আৰু তাৰ অলপ দেৰিৰ পিছতে ৰোহনৰ লগৰ এজনী
গুণগুণ নামৰ ছোৱালীজনী তাৰ ওচৰলৈ আহিলে। ৰোহন, এতিয়া তুমি এইবিলাক কথা ভাবি থাকিলে হ'লে নিজকে এইবিলাক চিন্তাৰ পৰা মুক্ত কৰা, নহ'লে তুমি জীৱনটোত কেনেকৈ জীয়াই থাকিবা? বুজিয়ে পোৱা নাই মই এতিয়ালৈকে একো, যে সোনামে কেলে এনেকুৱা কৰিলে। আৰু তাৰ পিছত গুণগুণৰ চকু সেই টেবুলখনত থৈ দিয়া সেই পায়েলযোৰ ওপৰত পৰিলে। আনিছিলোতো মই তাৰ বাবে এই পায়েলযোৰ, কিন্তু মোৰ এতিয়া এই পায়েলযোৰ চাবলৈ ইচ্ছা নাই। তুমি সোনকালে এই পায়েলযোৰ মোৰ চকুৰ আগৰ পৰা লৈ যোৱা। যাৰ বাবে আনিছিলো সিয়ে এতিয়া জীয়াই থকা নাই, এতিয়ানো মই এই পায়েলযোৰ কি কৰিম? ঠিক আছে ৰোহন, তেনেহলে মই এতিয়া যাওঁ। এনেকে কৈ গুণগুণে সেই পায়েলযোৰ হাতত লৈ নিজৰ ঘৰলৈ গুচি আহে। ৰোহন সেইবিলাক চিন্তাতে সেই টেবুলৰ ওপৰতে টোপনি গলগে। আৰু প্ৰায় ডেৰটামান বজাত ৰোহনৰ ফোনলে কাৰ্তিক নামৰ ল'ৰা এটাৰ ফোন আহিলে। হেল্ল' ৰোহন, কি হ'ল কাৰ্তিক? গুণগুণ, কি হ'ল গুণগুণৰ? গুণগুণে ফাঁচি লৈ ল'লে। কি? গুণগুণে ফাঁচি ল'লে? অঁ ৰোহন, তই সোনকালে আহি যা মোৰ ঘৰলৈ, বহুত ভয় লাগিছে মোৰ। ঠিক আছে ৰহ, মই গৈছো ৰহ। হে ভগৱান, এইবোৰ হৈছে কি? প্ৰথমতে সোনম আৰু এতিয়া গুণগুণ। আৰু এনেদৰে কৈ ৰোহনে দৌৰি দৌৰি কাৰ্তিকৰ ঘৰলৈ গ'ল। আৰু তাত গৈ দেখিলে যে যেনেদৰে সোনমে চিপ লৈ মৰিছিলে, ঠিক তেনেদৰে গুণগুণেও চিপ লৈ মৰিলে। গুণগুণৰ চকুকেইটা ওলাই আহিলে আৰু জিভাখন বাহিৰলৈ ওলাই আছিলে। আৰু যেতিয়াই ৰোহনৰ চকু গুণগুণৰ ভৰিটোলৈ যায়, তেতিয়াই ৰোহনে দেখে যে গুণগুণেও সেইযোৰ পায়েলকে পিন্ধি আছে যোনযোৰ পায়েল সোনামে পিন্ধি আছিলে। ঐ কাৰ্তিক, এই পায়েলযোৰ মই সোনামলৈ আনি দিছিলোঁ, কিন্তু তাৰ মৃত্যু হৈ গ'ল। আৰু এই পায়েলযোৰ এতিয়া গুণগুণে মোৰ পৰা লৈ আহিছিলে, আৰু এতিয়া তাইৰো ফাঁচি লৈ ল'লে যে। কি? কেনেবাকে এইবিলাক পায়েলযোৰ বাবে হৈ থকা নাইতো? আৰু এনেদৰে কৈয়ে ৰোহনে কিবা ভাবিবলৈ ধৰিলে। আৰু তাৰ অলপ দেৰি পিছতেই গুণগুণৰ অন্তিম সৎকাৰ কৰি দিয়া হয়। তাৰ পিছত ৰোহন আৰু কাৰ্তিকে ঘিনাৰাম নামৰ বাহাদুৰ ল'ৰাটোক লগ পালে। ৰোহন, তই এতিয়া এই পায়েলযোৰ মোক দে, আৰু তই পায়েলযোৰ কোন শিপা বুটলি আনিছিলি তালৈ যা বল। আৰু ৰোহনে দণ্ডুদাগ্ৰু আৰু ঘিনাৰামক এই পায়েলযোৰ কথা ক'লে আৰু পায়েল থকা জেগালে লৈ গ'ল। বহুত সময় তেহেঁতি ইফালে সিফালে চালে, কিন্তু তাত একোৱে নেদেখিলে। ঐ ঘিনাৰাম, ইয়াত চোন একোৱে নাই, এঘণ্টামান হ'ল আমি ইফালে সিফালে চাই থকা। যাওঁগে আৰু বলৈ, বহুত ৰাতি হ'ল, কাইলে দিনত চামহি আকৌ। আৰু বহুত দেৰি তেহেঁতি ইফালে সিফালে চোৱাৰ পিছত লাষ্টত আশা এৰি ঘৰলৈ উভতিবলৈ লওঁতেই হঠাতে পিছফালৰ পৰা এটা ভয়ানক মাতেৰে মাত লগালে। কোন কোনে পিছফালৰ পৰা মাত দিছ? দম আছে যদি ওচৰলৈ আহ। কিন্তু তেহেঁতৰ একো প্ৰশ্নৰ উত্তৰে কোনেও নিদিলে। তাৰপিছত হঠাতে ৰোহনৰ এনেকুৱা অনুভৱ হ'ল যে তাৰ পিছফালে কোনোবা ৰৈ আছে। কি? এই পায়েলযোৰ তোৰ আছিলে নেকি? তই মোৰ পত্নীক কিয় মাৰিলি? যদি মই এই পায়েলযোৰ তোক ঘূৰাই দিওঁ, তই কি ইয়াৰ পৰা একেবাৰে গুচি যাবিগে? কি কৰিবি হয় এতিয়া? এই পায়েলযোৰ ভুটনীজনীৰ হৈছিলে। আৰু তেতিয়াই ৰোহনৰ কথা এটা মনত পৰে। ৰোহনে বহুত বছৰ আগতে তাৰ ভনীয়েকৰ বাবে এযোৰ পায়েল আনিছিলে, আৰু সেই পায়েলযোৰ দিওঁতেই ভাগি থাকিলে। ৰোহনৰ সেই কথাটো মনত পৰিলে, আৰু সেই কথাটো ভাবি ভাবিয়েই ৰোহনে তাৰ হাতত ধৰি থকা পায়েলযোৰ ভাঙি ছিঙি পেলালে। আমিতো সেইটোৱে বিচাৰো, তই মৰি থকাটো। আৰু তাৰ পিছত সেই পায়েলযোৰ থকা জুনুকাবোৰ ছিটিকি পৰাৰ দৰে
ভুতনিজনীৰ শৰীৰটো এফালৰ পৰা নাইকিয়া হবলৈ ধৰে। আৰু এনেকে কৈ ভূতজনী তাৰ পৰা নাইকিয়া হৈ গল আৰু কাহিনীটো ইমানতে শেষো হল। হাৰামী, ভয় কৰ যদি কাহিনী শুন কিয়, হে বল শুনগে, বহুত দেৰি হল।